তো গুড মর্নিং বন্ধু বান্ধবীসকল, পুনৰ এটি নতুন ভিডিঅ'লৈ সবাইকে স্বাগতম জনাইছোঁ। আৰু আজি বহু দিনৰ মূৰত এটা ভিডিঅ' বনোৱাৰ কাৰণে প্ৰয়াস কৰিছোঁ। আৰু আজি হৈছে বিশ্ব পৰিৱেশ দিৱস 5 জুন। আজি বিশ্ব পৰিৱেশ দিৱস, প্ৰতি বছৰে 5 জুন তাৰিখটো আমি বিশ্ব পৰিৱেশ দিৱস হিচাপে পালন কৰি আহিছোঁ। বিশ্ব পৰিৱেশ দিৱসটো 1973 চনৰ পৰা চলি আহিছে, নহয় জানো? কিনো আজি দিনটো পৰিৱেশ সংৰক্ষণ সম্পৰ্কে 1973 চনৰ পৰা বিশ্ব পৰিৱেশটো চলি অহা থকা দেখি মানুহে বিভিন্ন ধৰণৰ গছপুলি ৰুব ধৰিছে, কাৰণ প্ৰদূষণ বহুত বাঢ়ি গৈছে। প্ৰদূষণ বাঢ়িলে গছ নাথাকিলে আমিও নাথাকোঁ বুলি বহুত মানুহে জানে, কিন্তু মানুহে গছ কটাটো আৰম্ভ কৰিয়ে আছে এতিয়াও। ইয়াৰ ওপৰত মোৰ মন্তব্য আছে যে গছপুলিবিলাক নাকাটি পুনৰ ৰুবহে লাগে। কমচে কম ৰবিবাৰৰ দিনটোত এটা গছৰ পুলি ল'ব লাগে যাতে প্ৰদূষণ মুক্ত হয়। অসম চৰকাৰৰ অধীনস্থ অসম বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যা পৰিষদ, চমুকৈ এছটেক বুলি কোৱা হয়, এছটেকৰ সৌজন্যত পোৱা অনুদানেৰে আমাৰ জলখানা ভাথুয়াখানা উচ্চ মাধ্যমিক বিদ্যালয়ত এখনি উদ্ভিদ বৈচিত্ৰ কেন্দ্ৰ বাগিচা আমি ইয়াত নিৰ্মাণ কৰি উলিয়াইছোঁ। অলপ মই সোমাই আহিছোঁ এটা ক্লাছৰুমৰ ভিতৰত, আৰু ইয়াৰ যিটো আন্তঃগাঁথনি, ক্লাছৰুমৰ যিটো আন্তঃগাঁথনি, ইয়াৰ ওপৰত ফেন আছে। আপোনালোকে গম পাইছে চৰকাৰী বিদ্যালয়ত ইয়াত এটা সুন্দৰ ক্লাছৰুমৰ ব্যৱস্থা আছে। আৰু কি নাম তোমাৰ? শৰ্মা। ঠিক আছে, তোমাৰ তুমি ধুনীয়াকৈ থিয় হৈছে আৰু ইমান সাহস ভাল লাগিছে। আজিৰ দিনটোৰ তাৎপৰ্য ক'বা, নহয় জানো? কিনো আজিৰ দিনটোৰ তাৎপৰ্য? পৰিৱেশ সংৰক্ষণ সম্পৰ্কে জনসাধাৰণক সজাগতা কৰা। পৰিৱেশ সংৰক্ষণ সম্পৰ্কে তো গাইজ, মই বৰ্তমানটো আপোনালোকে গম পাইছে মই আছোঁ জলখানা ভাথুয়াখানা হাইস্কুলত, আৰু আপোনালোকক ইয়াত দেখাইছোঁ ইয়াৰ পৰিৱেশটো সুন্দৰ। মানে মুঠ 90 জোপা গছ পুলি ইয়াত ৰোপণ কৰা হৈছে, আৰু সেইবিলাকৰ চাইণ্টিফিক নেম আৰু সেই নামবিলাক বাছি ওলোৱাটো বহুত কঠিন। গতিকে এই কঠিন কামবিলাকো বহু কষ্ট কৰি কৰি এইবিলাক কালেকশ্যন কৰি ইয়াত মানে ৰোপণ কৰা হৈছে, আৰু এটা সুন্দৰ প্ৰচেছ। আমি যদি কওঁ যে পৰিৱেশ অৰ্থাৎ গছ নাথাকিলে আমি নাথাকিম, আৰু আমি নাথাকিলে গছ গছনি নাথাকিব, এই যিটো মধুৰ সম্পৰ্ক, এই সম্পৰ্কটো আৰু দুখোজ মানে আগবঢ়াই নিয়াৰ ক্ষেত্ৰত যি এক প্ৰয়াস কৰিছে জলখানা ভাথুয়াখানা হাইস্কুলে, হয়তো এইটো শলাগিবলগীয়া। আৰু আপোনালোকে দেখিছে ছাত্ৰ ছাত্ৰীবিলাকে এই গোটেই গছপুলিবিলাক পৰ্যবেক্ষণ কৰি আছে আৰু তেওঁলোকে নিৰীক্ষণ কৰি আছে। আৰু এইটো অকল আমাৰ যিটো পৰিৱেশ, সেই পৰিৱেশৰ যিটো এক যিটো এটা বান্ধোন, যিটো হাৰমনি, সেই হাৰমনিটো মেইনটেইন কৰাৰ কাৰণে আমাৰ পৰিৱেশ আৰু আমাৰ মানুহৰ মাজত যিটো সম্পৰ্ক, যিটো মই অলপতে ক'লোৱে যে গছ গছনি নাথাকিলে আমি নাথাকিম আৰু আমি নাথাকিলে গছ গছনি নাথাকিব। আৰু এতিয়া বহু গছ হয়তো আমি হয়তো নামবিলাক নাজানো, বা আগতে আমাৰ ককা আইতাহঁতে, আজো ককাইহঁতে জানিছিলে। গতিকে সেই গোটেইবিলাক বস্তু কালেকশ্যন কৰি ইয়াত ধুনীয়াকৈ এটা সুন্দৰ নিদৰ্শন ইয়াত উপস্থাপন কৰা হৈছে। আৰু এই মুহূৰ্তত শলাগিব লাগিব জলখানা ভাথুয়াখানা হাইস্কুলৰ সমূহ শিক্ষকবৃন্দ, লগতে ছাত্ৰ ছাত্ৰীৰ এই যিটো এই মহৎ যিটো এই প্ৰয়াস, যিটো এই সঁচাই এই প্ৰয়াসটো মানিব লাগিব। আৰু আপোনালোকক মই দেখাই থাকিম 90 জোপা গছৰ যি এক কালেকশ্যন, হেডশ্বপ মানে একদম কি ক'ম। আৰু আপোনালোকক মই ইয়াৰ ছাত্ৰ ছাত্ৰীসকলৰ লগতে আপোনালোকক ইণ্ট্ৰডাকশ্যন কৰিম, কেনেকৈ এইটো মানে ধাৰণা আহিল বা কি এই গোটেই কথাটো, কি কি গছ আছে। মোৰ লগত ছাত্ৰ ছাত্ৰী আছে, মই ছাত্ৰ ছাত্ৰীৰ লগত কথা পাতি। কি নাম? শ্ৰী উদীপ্ত কলিতা। তোমাৰ নাম কি? নমস্কাৰ, মোৰ নাম শ্ৰী চিন্ময় কলিতা। কোন শ্ৰেণীত পঢ়া? ছেভেন। ছেভেনত পঢ়া। কিমানডাল গছ গছনি আছে? ইয়াত 90ডালৰ অধিক আছে। তোমালোকে চোৱা চিতা কৰা নে নাই? কৰোঁ। এ কেতিয়া কৰা? আজৰি সময়ত এই গোটেইবিলাকৰ নাম জানিবা, কিমানৰ নাম জনা? এই কিমানডাল গছ আছে ভাইটি? 90ডাল। 90ডাল গোটেই গছৰ নাম জনা? গোটেই মনত নাই। লিখিছা বহীত? বহীত লেখা আছে। বহীত লেখা আছে, বঢ়িয়া। তো কি নাম তোমাৰ? মোৰ নাম শ্ৰী কমল কলিতা। কমল কলিতা, ইয়াত মানে কেতিয়া আহা? আজৰি সময়ত ইয়াত চাফ চিকুণ কৰি থাকা? অঁ। ঠিক আছে, বঢ়িয়া।
বা ইয়ার যেটা শৈক্ষিক যেটা পরিবেশ অলপতে গুণোৎসব হয়ে গেল, এই গুণর যে উৎসব, এই গুণোৎসব মই ভাবু জলখানা ভটুয়াখানা হাইস্কুলর যে প্রচেষ্টা, সেই প্রচেষ্টা হয়তো গুণর উৎসবের যা মানে বিষয়ববী আছে তেওঁলোকে নিশ্চয় শলাগিব এটা বস্তু। আর আমি অকল জলখানা ভটুয়াখানা হাইস্কুল নহয়, নলবাৰীয়ে নহয়, সমগ্র অসমতে এনেকুৱা ধরনের যদি আমি যদি গছ আর মানুষের যে সম্পর্ক, যেটু আজিকালি যে ডিফরেস্টেশন হয়েছে মানে যধে মধে গছ গছনি কটার যেটু হয়েছে, সেই গছ গছনি নাকাটি আজি অকল বিশ্ব পরিবেশ দিবস 5 জুন বুলে নহয়, আমি প্রতিদিনে অর্থাৎ প্রতি রবিবারে যদি আমি এডালকৈ গছ গছনি নোৱাৰো মানে জন্মদিনতো যদি আমি এডালকৈ যদি গছ গছনি নিজেও রুং আর যদি আনকো যদি গিফট করো উপহার হিসাবে দেউ, এই যেটা সুন্দর যেটা মানে ধারা, এই ধারাটা হয়তো এই যে আমার যে প্রকৃতির মাজত আমার যে মধুর সম্পর্ক, সেই সম্পর্কটা অটুট রাখি।